Hi friends, আজি আপোনালোকক দেখুৱাবলৈ লৈছো টাইকোৱান্ডোৰ এক অনুশীলন প্ৰক্ৰিয়া। এই অনুশীলন প্ৰক্ৰিয়াত অসংখ্য ছাত্ৰ-ছাত্ৰীয়ে অংশগ্ৰহণ কৰিছে। আজি পুৱাতেই ব্যস্ত হৈ আছে এই সকল ছাত্ৰ-ছাত্ৰী নগাঁৱৰ পুৰণিগুদামত, কিয়নো আজি উদ্বোধন কৰা হৈছে এটা প্ৰশিক্ষণ কেন্দ্ৰ। টাইকোৱান্ডো চেণ্টাৰ অফ এক্সেলেঞ্চৰ এই সকল ছাত্ৰ-ছাত্ৰীয়ে কিদৰে টাইকোৱান্ডো অনুশীলন কৰিছে চাওঁ আহক এই ভিডিঅ'টোৰ মাধ্যমেৰে। নমস্কাৰ বন্ধুসকল, গেংৱে এণ্ড ক্লিপ প্ৰেজেণ্টছৰ দ্বাৰা প্ৰযোজিত আমাৰ এই ইউটিউব চেনেল নলেজ এণ্ড এভৰিথিঙলৈ আপোনাক স্বাগতম জনাইছোঁ। আমাৰ এই ইউটিউব চেনেলত আপুনি উপভোগ কৰিব পাৰিব এণ্টাৰটেইনমেণ্ট, ফানি, নেচাৰ, টেকনিকেল, জব ৰিলেটেড এণ্ড হিষ্টৰিকেল ভিডিঅ'সমূহ। আপুনি আমাৰ এই ভিডিঅ' উপভোগ কৰি নিজকে এডভান্স মোডত ৰাখিবৰ বাবে অনুৰোধ কৰিছোঁ ভিডিঅ'টো লাইক কৰিব, বন্ধুৰ মাজত শ্বেয়াৰ কৰিব। ভিডিঅ'টো চোৱাৰ আগে আৰু যদি আমাৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰি বেল আইকনটো নিশ্চয় প্ৰেছ কৰিব। নগাঁৱৰ পুৰণিগুদাম নিবাসী অংকুৰ বৰাই এইসকল ছাত্ৰ ছাত্ৰীক দি আছে টাইকোৱান্ডো প্ৰশিক্ষণ। এই প্ৰশিক্ষণত ভাগ লৈছে নগাঁও চহৰৰ একাংশ ছাত্ৰ ছাত্ৰীৰ লগতে পুৰণিগুদাম আৰু মহামৃত্যুঞ্জয় মন্দিৰৰ সমীপত থকা বিভিন্ন গাঁৱৰ ছাত্ৰ ছাত্ৰীয়ে। যোৱা বছৰৰ পৰা টাইকোৱান্ডো প্ৰশিক্ষণ গ্ৰহণ কৰি থকা এইসকল ছাত্ৰ ছাত্ৰীয়ে লাভ কৰা নাছিল নিজাববীয়াকৈ এটা প্ৰশিক্ষণ কেন্দ্ৰ। আজি তেওঁলোকে এটা নিজাববীয়াকৈ প্ৰশিক্ষণ কেন্দ্ৰ লাভ কৰাত উৎফুল্লিত হৈ পৰিছে, লগতে উৎফুল্লিত হৈ পৰিছে তেওঁলোকৰ অভিভাৱক আৰু প্ৰশিক্ষক, লগতে এই প্ৰশিক্ষণ কেন্দ্ৰটোৰ চোৱা চিতাৰ দায়িত্বত থকা বিষয়ববীয়াসকল। পুৰণিগুদামৰ বিশিষ্ট জিতু আহমেদে মাটিডোখৰ প্ৰদান কৰাৰ লগতে ছাত্ৰ ছাত্ৰীসকলে প্ৰশিক্ষণ ল'বলৈ অনায়াসে সুবিধা ল'ব পৰাকৈ নিৰ্মাণ কৰি দিছে এটা পকী ভৱন। সহস্ৰাধিক ৰাইজৰ উপস্থিতিত আজি উদ্বোধন কৰা হ'ল এই ভৱন। এই ভৱনটো উদ্বোধন কৰিলে টাইকোৱান্ডো চেণ্টাৰ অফ এক্সেলেঞ্চত ওতঃপ্ৰোতভাৱে জড়িত সিদ্ধাৰ্থ শংকৰ ফুকনে। ফ্ৰেণ্ডছ, এই প্ৰশিক্ষণ কেন্দ্ৰটোৰ পৰা অল আছাম টাইকোৱান্ডো চেম্পিয়নশ্বিপত গ'ল্ড মেডেল আৰু নেশ্যনেল স্কুল লেভেলত ব্ৰঞ্জ মেডেল লাভ কৰিছে। নাৰী সবলীকৰণ আৰু নাৰীৰ ৰক্ষণাবেক্ষণৰ দিশটোৰ প্ৰতি লক্ষ্য কৰিলে টাইকোৱান্ডো প্ৰশিক্ষণ নাৰীৰ বাবে অতি উপযোগী। প্ৰতিযোগিতাৰ বাবে নহ'লেও নাৰীৰ ৰক্ষণাবেক্ষণৰ ক্ষেত্ৰত টাইকোৱান্ডো প্ৰশিক্ষণ নাৰীসকলৰ বাবে অত্যন্ত জৰুৰী। আজি ইনগ্ৰেশ্যন কৰা হয়, হয় ইনগ্ৰেশ্যন কৰিলে আমাৰ সিদ্ধাৰ্থ শংকৰ ফুকন ছাৰ, তেখেত আমাৰ নগাঁও টাইকোৱান্ডো একাডেমীৰ আপোনাৰ অধ্যক্ষ হয়। কিন্তু আমাৰ যোৱা বছৰ আমি ষ্টাৰ্ট কৰিছিলোঁ, যোৱা বছৰ ছেপ্টেম্বৰ আগত ষ্টাৰ্ট কৰিছিলোঁ, কিন্তু কৰোণাৰ কাৰণে আমাৰ দুমাহমানে খুলিব পৰা গ'ল। তাৰপিছত কৰোণা পেণ্ডেমিকছৰ কাৰণে বন্ধ হৈ থাকিলে, কোভিড প্ৰট'কল মানিয়ে দূৰে দূৰে, আমাৰ যিহেতু অলপ স্পেচিয়াছ হয় জেগাটো, দূৰে দূৰে এশৰ ওপৰত ল'ৰা ছোৱালী আছে। আৰু পুৰণিগুদাম ধৰক আপুনি কলংপাৰ হালোৱা গাঁৱৰ পৰা আৰম্ভ কৰি ইফালে আপোনাৰ গৰমূৰৰ ইফালে ইফালে যিখিনি আমাৰ গাঁও আছে গোটেইখিনি গাঁৱৰে মানুহৰ নতুন ক্লাব হৈছে, যদিও অল আছাম টাইকোৱান্ডো চেম্পিয়নশ্বিপত অসমটো গ'ল্ড মেডেল আমাৰ পৰিস্মিতা বৰদলৈ আনিছিলে, স্কুল নেশ্যনেল গেমছত ব্ৰঞ্জৰ পদক লাভ কৰিছে ভাৰতীয় নেশ্যনেল লেভেলত। টাইকোৱান্ডো হৈছে দক্ষিণ কোৰিয়াৰ এটা জাতীয় খেল। ই যুদ্ধ কৌশল, আত্মৰক্ষা, খেলা ধূলা, ব্যায়াম আৰু কিছু কিছু ক্ষেত্ৰত ধ্যান দৰ্শনৰ সন্মিলন বুলি জনা যায়। তলত থকা ডেছক্ৰিপশ্যন বক্সত ক্লিক কৰিলে ক্ৰয় কৰিব পাৰিব এমেজনৰ পৰা বিভিন্ন ধৰণৰ মন পচন্দৰ সা সামগ্ৰী অতি কম মূল্য। চ' ফ্ৰেণ্ডছ, আপোনালোকে পলম নকৰি ডেছক্ৰিপশ্যন বক্সত দি থোৱা লিংকসমূহ ক্লিক কৰক আৰু আজিয়েই ক্ৰয় কৰি আনক আপোনাৰ পচন্দৰ সামগ্ৰী। ফ্ৰেণ্ডছ, আজিৰ আমাৰ এই ভিডিঅ'টো চাই আপোনালোকে কেনেকুৱা পালে তলত থকা কমেণ্ট বক্সত কমেণ্ট কৰি জনাবলৈ নাপাহৰিব, লগতে ছাবস্ক্ৰাইব আৰু লাইক বটনটো নিশ্চয় প্ৰেছ কৰিব। পুনৰ এটা নতুন ভিডিঅ' লৈ অহাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ বিদায় ফ্ৰেণ্ডছ, টেক কেয়াৰ, বাই বাই।